নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকলৈ লৈ আহিছোঁ মিল্ক পাউডাৰ পেৰা মিল্ক পাউডাৰ পেৰা তৈয়াৰ কৰিবলৈ মই প্ৰথমে এটা ডাঙৰ বাটি এটাত 2 কাপ মিল্ক পাউডাৰ লৈ লৈছোঁ তাৰ পাছত ইয়াতে দিছোঁ 1 কাপ গাখীৰ এতিয়া এই দুয়োটা সামগ্ৰী ভালদৰে মিহলাই লম এয়া চাওক এইখিনি মিহলাই হৈ গ'ল এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছোঁ কেৰাহীটো গৰম হোৱাত গেছৰ ফ্লেম একেবাৰে লো কৰি দিছোঁ আৰু ইয়াতে এতিয়া দিছোঁ 2 চামুচ ঘিউ তাৰ পাছত ইয়াতে মিশ্ৰণখিনিও দি দিছোঁ এতিয়া লো ফ্লেমতে আমি এইখিনি একেৰাহে লৰাই থাকিব লাগিব অলপ সময় লৰাই থকাৰ পাছত আপোনালোকে দেখিব মিশ্ৰণখিনি লাহে লাহে ডাঠ হ'বলৈ ধৰিছে অলপ সময় লৰাই থকাৰ পাছত এয়া চাওক মিশ্ৰণখিনি অলপমান ডাঠ হৈ আহিছে এইখিনি সম্পূৰ্ণ ডাঠ হৈ নোযোৱালৈ আমি এইদৰে লৰাই থাকিব লাগিব এতিয়া এইখিনিতে দিছোঁ আধা কাপ চেনি এতিয়া চেনিখিনিও ভালদৰে মিহলাই ল'ম অলপ সময় লৰাই থকাৰ পাছত এয়া চাওক মিশ্ৰণখিনি সম্পূৰ্ণ ডাঠ হৈ পৰিছে অৰ্থাৎ এইখিনি পেৰা বনাবলৈ ৰেডি হৈ গৈছে এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু এইখিনি এটা বাটিত নমাই লৈছোঁ এইখিনি অলপ ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ তাৰ পাছত আমি পেৰা বনাবলৈ আৰম্ভ কৰিম অলপ সময় ৰাখি দিয়াৰ পাছত এয়া মই পেৰা বনাবলৈ লৈছোঁ অলপমান ঘিউ সানি লৈছোঁ এইদৰে অলপমান মিশ্ৰণ হাতত লৈ সৰু বল এটাৰ নিচিনা কৰি ল'ব তাৰ পাছত এইদৰে চেপেটা কৰি মাজতে এইদৰে হেঁচি দিব এয়া চাওক আমাৰ এটা পেৰা তৈয়াৰ হৈ গ'ল আৰু বাকি পেৰাকেইটো মই এইদৰে তৈয়াৰ কৰি ল'ম এয়া আটাইবোৰ পেৰা তৈয়াৰ কৰি ল'লোঁ আপোনালোকেও এইদৰে
মিল্ক পাউডাৰ পেৰা তৈয়াৰ কৰি খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।